এইটো গোলাঘাটৰ চক, এইটো কেনেকুৱা ডেঞ্জাৰেছ, এইটো চক চক চক, এইটো আমি গোলাঘাটত দেখিছোঁ, স্পটেড কৰিছোঁ আৰু চক কেনেকুৱা, এইটো বৰ ডেঞ্জাৰেছ বস্তু, এইপিনে পঠাই দিছোঁ, এইটো চক ডেঞ্জাৰেছ, ইমান ডাঙৰ, বিৰাট ডাঙৰ, মাৰি দিম এতিয়া, এইটো মাৰি দিলোঁ, ইতিমধ্যে আমি মাৰি দিলোঁ স্কৰ্পিঅ'টো, এইটো কামুৰিলে মানুহ মৰি যায় বুলি কয়, চক স্কৰ্পিঅ' কেনেকুৱা হৈছে, আৰু আৰিয়া কৈ দিব এইটো কেনেকুৱা স্কৰ্পিঅ'টো, স্কৰ্পিঅ'টো বহুত ডেঞ্জাৰেছ হয়, মানুহক কামুৰিলে মানুহ মানে কি হ'ব গতিটো আপোনালোকক মই নকওঁ, আৰু এইটো চক ইয়াত পয়জনাছ আৰু এইটো, আৰু আপোনালোকে এইটোৰ পৰা যিমান পৰা বাচি থাকিব, স্কৰ্পিঅ'টো আমাৰ অসমৰ স্কৰ্পিঅ'কেইটা, এইকেইটা আমাৰ ঘৰত আজি 2 নম্বৰটো মাৰিছোঁ, আৰু খুব ডেঞ্জাৰেছ, এইটো চক কেনেকৈ মাৰি দিয়াৰ পিছত চক কেনেকুৱা, ঘৰত আপোনালোকে খালী ভৰিয়ে খোজ নাকাঢ়িব, নহ'লে আপোনালোকে নেদেখি পিনি সি আপোনাক কামুৰিলে আপোনাৰ গতি কি হ'ব নাজানো আৰু, অ'কে তেতিয়াহ'লে আমি এইটো শ্বৰ্ট ব্লকটো উমনি গৈছে, এইটো চক মাৰি দিলোঁ আমি।